মই দীপশিখা আপোনালোক সকলোকে পুনৰবাৰ দীপশিখা আন এটা ব্লগলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো হ্যাপি আছে, আমাৰ আইৰে মুখখন ফুলাই আছে। সব एक्चुअली दुपरिया हल और भात खा टाइम हल आज कि हल रातिपा बिराट बेसि क्या काम व्यस्त होने मैं ब्लग तो स्टार्टे करा ना और इतना जैसे मैं बतर तो इन धुनिया लगे ना बाहर बरखुण दी से सो भाविल ब्लग तो स्टार्टे कर दूँ तो यहाँ सब बाहर बतर मार उठी मा क कि लगे मारे जलकिया लगे मैं आप देखा रो कपड़ो नुकाले आको जानी सामर्थ्य आज पानी बरखुण माए कपड़ धुले मैं कपड़ धुले एक गाल कपड़ धुस तपड़ धुए अवस्था बेहद भर तो क्या अंधार अंधार निचना लगे न बरखुण दी से खाना खाने के लाडू लाडू कर दे पाही तार उठी पे पड़ा कि बतर सब पूरा बरखुण आज गुवाहाटी इन बरखुण देखा स्पष्ट हुआ ना बरखुण खी इ আজি বৰখুন দি আছে তমাম মজা লাগিছে দিছি কাজি কমসম কিবা আইটেম এটা বনাফা খাম হেয়া হেয়া বতৰটো ভাল লাগিছে এনজয় কৰিলে পয়ে নে মেখটা হাস মানে ফরমাই সহি গল কি কৰিম এতিয়া কি কিন্তু মাংখ মানে সেই কালিয়া যাবলু না লাবলু না কইবলু না হেকেনে খাব লাগে খাব লাগে আৰু এতিয়া অকমান মাংখ আছে তো মাংখ কি বেছি নাই জানা অকমান আছে কালি খাই দিলু দেখিনি অলপমান মাংখ বাকি আছে ভাবিছো হেখিনিয়ে মই বিৰিয়ানি বনাম মানে असल क्या बिरियानी मैं लास्ट बनाई ना आलू बिरियानी शेयर कर बट कि हल जाने मैं रायता तो ना नाइटाने बिरियानी बना तो बोलो माखि फार्ष्ट रेडी कर लगे प्रथम जलकिया गुड़ी अलग जीरा गुड़ी धनिया गुड़ी अलग सफ सफ और जीरा तो मिक्से सो दूटा मिक्स कर दी अलग हालधि निमख गरम मसाला बिरियानी मसाला लास्ट अलग दई सो ये गुटेखिन मैं भल्के मिक्स कर इतना मैं मेरीनेट हमें एरी दीम मिनिमाम दुघंटा इविनिंग चाहता खाई आजरी हलो मैंने सतटा बजि गल मैं बिरियानी बनवा कथा ना माखि विराट धुनिया के मेरीनेट हल एक प्रसेस मेरीनेट कर स्पेशियल बिरियानी बनबा बहुत बेसि भल है और आज रेसिपी तो अक दीघलिया हम अलग देरी लगे बनाते और मैं सो मैं जाओ इतना स्टार्ट करूँ तैयार गई गई एकदम डिनार टाइम खबर हम कारण की बिरियानी तो अक प्रणव मैं पाही खाम मा तो चिकेन नाखा चिकेन बिरियानी मार कारण नहब देतारों नाखा सो मैं अको रुटी सब्जी दालि बनाब लगे एक्सट्रा के सो मैं इतना कम लगूंगे केराहीखत तेल अलग गरम कर पिंज अलग भाजी ललो और इतना थकी जा तलखिनते मेरीनेटे चिकेन खि धुन के फ्राई कर और यार अलग मेरीनेशन थकी गल पास मैं ग्रेवी यूज कर एक समय इफाले मैं चाउलखिन अलग बइल कर लाँ पानीखि लंग इलाची दालचिनी और तेजपात दी लैस यह माख मोर सीजि गल इतना माखि मैं उठा थम इते अलम तल आए कि तेल नहब ग मैं अलग सरक तल दी लगे तो यह तल गरम हक और ये मोर चाउलख बइल हो गल इतना मैं ये देखिले गम पाए पूरा सीजा ना बट 80% सीजिले गति के मैं पानीखि ड्रेन आउट कर दूँ तलख गरम हो गल इतना इतना ढाली पिंज सरक कटा डांगर विलाही और ये भल्क भाजि लो और ये अलमोस्ट रेडी हो गए इतना यह माखर माखर भल्क भाज खाले यार टेस्ट और बढ़िया भल्क मिक्स हो गल और इतना डालीम जीखि मैं मेरीनेशन बाकी थकी गए मोर मेरीनेशन खि स्लाइसी पानी दी लैसो निया ढाली भल्के लड़ाब लगे कारण कि इतना मेन कथ हम गेसर फ्लेम तो एकदम लो रख लगे कारण कि मैं दई दी न दई दिशा जो मैं गेसर फ्लेम तो
ফ্রাই করে দিয়ে পুরা গড়বড় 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 হয়ে যাব। একটা মিডিয়াম এই গাখির মানে কেশর দিয়ে থাকুন আর অকান দিও এনে কেশর দিয়ে থাকুন তো কি হবো ইয়ার কালারটা উলাই আসবে আর এইখানে লাহে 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 কালারটা উলাইছে দেখিছে না ইয়েলোইশ কালারটা। সো এই কালারটা যেটা গাখির আহি যাব তারপর এইখানে ধুনিয়া কাম এটা আছে। আর এতিয়া এইখানে মাংস পুরা রেডি হয়ে গেল, গ্রেভিটা মন করলেও গম পাব যে বহুত ধুনিয়া একটা গ্রেভি উলাইছে। বাকি এটা মানে ইয়াত লেয়ারিংও কাম করব লাগবে আর তার কারণে মানে মাংসখিনি উলিয়াই লোক প্রথমে। ফার্স্টে মানে দিম ভাতর একটা লেয়ার, ইয়ারপর যাব মাংস লেয়ারটা। নেক্সট ইয়ারপর আকো বা যাব ভাতর লেয়ারটা। আর চিকেন ভাত থাকি গেল সেটা মানে মাংসখিনির উপর দিয়ে দিম। এতিয়া অল্প ফ্লেভারের কারণে দিম অলমান গোলাপ জল আর ইয়াত যাব অলমান গরম মশলা, অলমান যাব ড্রাই গরম মশলা হল। এতিয়া আপনি অকান বিরিয়ানি মশলা, ইয়া হল যেখানে মানে কেশর টাকা গাখির আসলে ন সো সেইখানে এটা ইয়ারপর দিয়ে দিম। পাশত চাব ইয়ার কালারটা কি ধুনিয়া আহে, ইয়ারপর যাব ধনিয়া। সো এইখানে অলমোস্ট রেডি হয়ে গেল, কিন্তু ইয়াত মোট দিব লাগবে এটা ডিম, কারণ কি ডিম নিদিয়াকে বিরিয়ানিটা কমপ্লিট না লাগে। আর লগত মই এখিনি পিঁয়াজ ভাজি থৈছিলোঁ, পিঁয়াজটো লৈ যাব ইয়াৰ ওপৰত। বহুতে বেলেগ বেলেগ ধৰণে বিৰিয়ানি বনায় বাট মই এনেকেই বনাওঁ, চিম্পল হয় অলপমান, মচলা অলপমান কম যায়। চ' এইখিনি তেনেকৈ দিওঁ। গোটেইখিনি দিয়াৰ পিছত ইয়াত দম দিবৰ কাৰণে মই কি ব্যৱস্থা কৰোঁ জানেনে, ইজি প্ৰচেছ। এনেকৈ ঢাকনাখন থওঁ আৰু ইয়াৰ ওপৰত এটা মই ৱেট দি দিওঁ এনেকৈ। এতিয়া এইটো অন কৰি দিম একেবাৰে চিমত, এইটো এক ঘণ্টাৰ কাৰণে ৰাখি দিম। ফাইনালি মোর এই বিরিয়ানি রেডি হয়ে গেল। আপনাকে দেখি গম পাইছে ইয়াত রাইস বুড়া কালারিং দেখিলে তো গম পাইছে, এয়া সক কেসারটো দিছিল যে তার সেখানে কালারিং একচুয়ালি বাসমতি রাইস তো লাগে এই কারণে হয়েছে। আর লগত ইয়া হল সিম্পল রাইতা, সো আপনাদের এই ট্রাই করে চাব পারে, সব পুরা ভিতরে ভিতরে সুমাইছে। আর একচুয়ালি বিরিয়ানিটা কবলেহে সোনকালে হয়, কিন্তু সোনকালে নহয়, বহুত গরম দেখি সোনকালে নহয়, বনাওতে বনাওতে মোক বহুত বেছি দেরি লাগিলে। সো সেইকাৰণে মই আজি খাই লওঁ আৰু আজি ব্লগটো মই আকৌ কাইলৈ কণ্টিনিউ কৰি আছোঁ। কোনটো ভাল লাগিছে তোমাৰ, কৈ দিয়া, দেখাই দিয়া ধুনীয়াকে। অঁ এৰাই নিদিয়া, ওলাই নিদিয়া, ওলাই নিদিয়া, ইচ ওলাই নিদিবা, এইটো আমাৰ ইয়াৰ পৰা ইয়াৰপৰা আছে শিপা ওলাব, শিপা ওলালে আমি ৰুম হে ভালকে ই তুমি উলিয়াই দিলে চব আৰু দেখিছে মই পাহি মাইনা আজিকালি কিমান নটকট হৈছে। শিপা ওলাইছে নাই দাদা, শিপা ওলাইছে নাই অকমানিকে, এইডাল চহকা এই ৰচহি এইডাল হোৱাইট কালাৰ আছে এইডাল শিপা ওলাইছে নে শিপা, আমি শিপা ওলালে ৰুম ক'ত ৰুম কোৱা, শুভ আছে, লাইফটো যিমান পাৰে এনজয় কৰি আছে, তাৰ লগতে কোভিডৰ যিখিনি প্ৰটকল আছে সেইখিনি মেইনটেইন কৰি সব হেপি হেপি আছে আৰু লগতে হেলদি আছে। আৰু এতিয়া দেৰি নকৰো, ডাইৰেক্ট যাওঁ মই পাকঘৰত আৰু ব্ৰেকফাষ্ট যোগাৰ কৰোঁগে। আজি ব্ৰেকফাষ্টত আমাৰ বনিছে স্পেচিয়েল লুচি আৰু ঘুগনি। একচুৱেলি লুচি বনালে স্পেচিয়েল নিচিনা লাগি যায় আৰু প্ৰত্যেকখন লুচি যদি ফুলে তেতিয়াহ'লে আৰু বেছি ভাল লাগে। আপোনালোকৰ লুচি ফুলে নে নুফুলে কমেণ্ট কৰি জনাবচোন দেই। আৰু এয়া পাহিক দুখন লুচি আৰু অকণমান ঘুগনি, তাই ব্ৰেকফাষ্ট আৰু তাই কেতিয়া ব্ৰেকফাষ্টটো কৰাই লওঁ মই। আৰু দিছা আজি আপোনালোকে মোৰ চেনেলটো দেখি পেলাই অলপমান হ'লেও ছাৰপ্ৰাইজ হৈছে, ভাবিছে চাগে এইটো স্মাৰ্ট মুভ উইথ দীপশিখা, তো অকল দীপশিখা ব্লগ কেনেকৈ হৈ গ'ল। হয় এইটো চেঞ্জ কৰিছোঁ মই, ইয়াৰ দুটা কাৰণ আছিলে। ফাৰ্ষ্ট কাৰণটো হৈছে কাৰণ কি মোৰ চেনেলটোত মেক্সিমাম আপোনালোকে ব্লগিঙে দেখে, সেইকাৰণে মই ব্লগছ ৰাখিছোঁ। ছেকেণ্ড কথাটো হৈছে যে মোৰ যিটো নাম আছিলে স্মাৰ্ট মুভ,
সেইটো চাৰ্জ কৰিলে যেতিয়া আমি নেটত চাৰ্জ কৰোঁ বা আমি যেতিয়া ইউটিউবত চাৰ্জ কৰোঁ তাৰ মানে যিটো চাৰ্জ কৰি যিটো ৰিজাল্ট ওলায় সেইটো মানে ভালকৈ নোলায়। চ' মই ভাবিছোঁ চাগে সেইটো এটা প্ৰব্লেম হৈছে। সেইটো কাৰণে মোক বহুতে এডভাইচ দিলে, মানে ভাল ভাল ইউটিউবাৰ্ছবোৰে মোক বহুতে এডভাইচ দিলে যে পাৰা যদি নামটো চেঞ্জ কৰা তেতিয়া হয়তো কিবা এটা চেঞ্জ হ'ব পাৰে। চ' সেইটোকে আশা কৰি মই নামটো চেঞ্জ কৰিছোঁ। গতিকে আজিৰ পৰা আমাৰ ফেমিলিটোক দীপশিখা ব্লগ বুলিয়ে মই ইণ্ট্ৰডিউচ কৰিম। আৰু এতিয়া মই ভাবিছোঁ ফুলখিনিত পানী অলপমান দি লওঁ, বৰ মৰহি যোৱা নিচিনা লাগিছে। আৰু এই ৰাতিপুৱা টাইপটো যদি পানীটো দি নলওঁ নহয় তেতিয়াহ'লে দিনটো পানী দিয়া থাকি যায়। কাৰণ কি এই বেলকনিটোলৈ মই অহাই নহয়, একবাৰ ৰাতিপুৱা আহোঁ আৰু একবাৰ গধূলি আহোঁ, তাৰ বাহিৰে অহা ইমান এটা নহয়। কালি যে ৰ'দ দিছিলে ন, এইজোপা মৰ্জি যোৱা নিচিনা লাগে। মোৰ মানে এইজোপাতে মই গম পাওঁ যে বতৰ কেনেকুৱা, একদম মৰ্জি গ'ল চব। কিন্তু পানী দি দিয়াৰ পিছত এইজোপা আকৌ ধুনীয়াকৈ হ'ব। আজি মুঠতে গৰমৰ পৰা অকণমান হাত সাৰিছোঁ বতাহ দি থকাৰ কাৰণে। চ' আমাৰ অসমৰ নেচাৰটো তেনেকুৱাই যে এবাৰ যদি বেছি গৰম হয় তাক আকৌ নৰ্মেল কৰিবলৈ বতাহ আহে, বৰষুণ আহে। আৰু ভাবিছোঁ আজিৰ ভিডিঅ'টো আৰু দীঘল নকৰোঁ, এইখিনিতে শেষ কৰোঁ বুলি ভাবিছোঁ। আশা কৰিছোঁ আজিৰ ব্লগটো চাই আপোনালোকৰ ভাল লাগিলে। আৰু যদি ভাল লাগিলে তেতিয়াহ'লে প্লিজ এটা লাইক কৰিবলৈ নাপাহৰিব, কমেণ্ট আৰু শ্বেয়াৰ কৰি জনাব কেনেকুৱা লাগিলে। আৰু আপোনালোকৰ শুনা ৰকম দীপশিখা ব্লগৰ আন এটা ভিডিঅ'ত তেতিয়ালৈকে হাপি থাকিব, হ'ব থাকিব, নিজৰ ছেফটি মেইনটেইন কৰি থাকিব। বাই।